हेलो एवरीवन সকলকে পুনৰ এবাৰ স্বাগতম জনালো মোৰ চেনেললৈ। আৰু ফ্ৰেণ্ডছ, আজি মই এটা বহুত ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ স্পেচিয়েলি ছোৱালীবিলাকৰ কাৰণে। চ' ছোৱালীবিলাকে চাগে ভাবিছে চাগে ইণ্টাৰেষ্টিং ভিডিঅ' মানে কিহৰ ওপৰত হ'ব, চাগে কাপোৰ চাপোৰৰ ওপৰতে হ'ব। চ' কাপোৰৰ ওপৰতে হয় আজি ভিডিঅ'টো, মানে শ্বপিঙৰ ওপৰত হয়। চ' শ্বপিঙৰ ওপৰত হ'লে অকণমান টুইষ্ট আছে ইয়াতে। চ' মই লৈ আহিছোঁ মানে আজি, দেখিছে এইটো কি হয়, 2000ৰ নোট। চ' আজি মই 2002ৰে মোৰ নিজৰ কাৰণে মানে টপ, জিন্স, শ্বু, জিন্স নল'ব পাৰোঁ বাৰু, যি লওঁ আৰু। চ' 2002ৰ ওপৰতে মই গোটেইখিনি মোৰ এযোৰ ড্ৰেছ মই আজি ল'ম বুলি ওলাই আহিছোঁ। চ' এইটো এটা চেলেঞ্জ ভিডিঅ' হ'ব আৰু 2000ত লোৱাটো মানে অকণমান পচিবল নহয় যেন লাগি আছে মোৰ কাৰণে। ফিৰ বি মই কমপ্লিট কৰিব লাগিব ভিডিঅ'টো, কাৰণ চেলেঞ্জ হয় আজি। চ' 2000ত মই ল'ব লাগিব, আজি ঢেৰ বাৰ্গেনিং কৰিব লাগিব। চ' আজি ভিডিঅ'টো মই বনাব গৈ আছোঁ সবৰে চিনাকি বজাৰ, ফেঞ্চি মাৰ্কেট। চ' ফেঞ্চিত যাই আছোঁ মই লগ কৰিবৰ কাৰণে, আৰু ফেঞ্চিত অকণমান মানে বাৰ্গেনিং কৰিবৰ কাৰণে ভাল আৰু। চ' ফেঞ্চিতে যাম আজি মই। চ' ভিডিঅ'টো চাই থাকিব শেষলৈকে। চ' লগ পাই আছোঁ আৰু বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, ফাইনেলি আহি পালোঁ ফেঞ্চি বজাৰ। আৰু আহি পাই কিনে দেখিলে ন, আজি মানে মোৰ ব্লগ কি হয় নাজানো ভিডিঅ', মানে ইমান বৰষুণ দিছে। চ' ঘাম কৰিছোঁ, গৰমো কৰিছে, মানে ৰ'দো দিছে, বৰষুণো দিছে, লাইক তেনেকুৱা হৈছে আজি বতৰটো। চ' এতিয়া খাব লৈছোঁ কুঁহিয়াৰৰ ৰস। কুঁহিয়াৰৰ ৰস ৰেডি হৈ আছে, এতিয়া খাই ল'ম, তাৰপিছত বজাৰ কৰিম। গাইজ, এয়া আহি গ'ল মোৰ কুঁহিয়াৰ ৰস, আৰু আহি এক লগ খাক। ক'ত লাগে আপুনি? মই পাছা বাহিৰত চালে ঘৰ, মই আগত থাকোঁ, এই মানুহ ঘৰত কাম কৰোঁ, কাম নাপালে মই যেতিয়া পাছা বুজো হ'লোঁ, এতিয়া আকৌ তেনেকৈ কাম আছে, এতিয়া বুজো হ'লোঁ। ঠিক আছে, খাওক আপুনি। চ' মই এতিয়া লৈছোঁ খাবৰ কাৰণে ইয়াক আৰু। আজি মানে বতৰটো বহুতেই বেয়া কৰিছে, মানে ইমান গৰমো দিছে, ৰ'দো দিছে, ইমান ৰ'দ, আকৌ লগতে বৰষুণো, মানে কেনেকুৱা যে বতৰ কৰিছে ন, মোৰ গাটো বেয়া লাগিছে। ভিডিঅ'টো যে কি হ'ব, ত' ফ্ৰেণ্ডছ, এতিয়া বৰ্তমান ফাইনেলি ফেঞ্চি মাৰ্কেটত আছোঁ। আৰু আজি চাগে মাৰ্কেটখন মই ভালকৈ আপোনালোকক দেখাব নোৱাৰিম, ভাবিছিলোঁ অকণমান মাৰ্কেটখনো এক্সপ্ল'ৰ কৰিম বুলি, আপোনালোকক দেখাম বুলি ভাবিছিলোঁ, কিন্তু মানে বৰষুণৰ কাৰণে চব ঢাকি থৈ দিছে। চ' দেখাই আছোঁ ৰ'ব, সেয়া চাওকচোন, গোটেই ঢাকি ধৰিছে প্লাষ্টিকেৰে। চ' ভালকৈ দেখাব নোৱাৰিম আজি মই। ফ্ৰেণ্ডছ, চালোঁ দুটা, এয়া এটা টপ, দাদা দেখাই দিয়কচোন টপটো দেখাকৈ। চ' এইটো দুটা ল'লোঁ, টপ আৰু টপে দেখাই দিয়কচোন দাদা। এইটো এটা টপ, এইটো এটা টপ, আৰু এইফালে জিন্স। চ' এই দুটা লৈছোঁ 2000ত, মানে লৈছোঁ কিন্তু এতিয়া 2000ত আহে নে নাহে, এতিয়া কি বা আহে, মোৰ আকৌ তৈয়া ল'ব আছে, চেণ্ডেলো ল'ব আছে। চ' মিলে নিমিলে নাজানো আৰু, দামটো চাই লওঁ, বাৰ্গেনিং কৰিছোঁ, যদি মিলে তেতিয়াহ'লে লৈ ল'ম। এই দুটা ভাল লাগিছে, চ' দুটা টপ নহয় এটা টপ ল'ম, তাৰ ভিতৰত দুটা ভাল লাগিছে মানে, পিন্ধি চাম, ট্ৰাই কৰি চাম, তাৰপিছত চাওঁ কি হয়, টাইম বাজেট মিলিলে লৈ ল'ম আৰু ইয়াৰ পৰা। চ' ৰখি আছোঁ এতিয়া ট্ৰাই ৰুমৰ ওচৰত, চ' বা এজনী আছে, চ' তাই ওলালে মই ফোন আৰু ট্ৰাই কৰি চাম, তাৰ মিলিলে বাৰু লৈ ল'ম ইয়াৰ পৰাই। বাই। চ' দাদা ট্ৰাই কৰিলোঁ এইকেইটা, আৰু কিমান প্ৰাইচ কওক এতিয়া। চ' মানে এই গোটেইকেইটা নালাগে দেই, মই মানে ট্ৰাই কৰি চাইছিলোঁ কোনটো ভাল লাগিছে, চ' মই এইটো আৰু এইটো ল'ম বুলি ভাবিছোঁ। কিমান হ'ব, বেছি দিব নোৱাৰোঁ দেই, কিন্তু মই এনেও ভিডিঅ' চেলেঞ্জ বনাই আছোঁ, চ' চেলেঞ্জৰ ওপৰত মোৰ যিখিনি পইচাত আহে যদি তেতিয়াহে ল'ব পাৰিম মই। বা 1000 লওক ডিছকাউণ্ট কৰি কিনে, দাদা দিয়ক না প্লিজ, মোৰ মই চেলেঞ্জ বনাই আছোঁ জানেনে, মোৰ মানে নাহিব নহ'লে মোৰ বাজেটত। দিয়ক না দাদা প্লিজ, 1000ত কিমানকৈ লৈছে কওকচোন, কোনটোত কিমানকৈ লৈছে আপুনি? আপোনাক এইটো মই ৰাখিছোঁ 850,
এটা কাম কর আপনি এইটো দেখক 600 আর এইটো দেখক 400 দাদা প্লিজ মিলাই দিওক না মোর বাজেটটা নি মিলিব জানেন না 25 টাকা হয় আপনি 1200 টাকা দিয়ে দিব ডিসকাউন্ট হলে 1200 টাকা দিব না দাদা ডিসকাউন্ট ন করে না ডিসকাউন্ট করে দিছো না 1200 টাকা করে মোর মিলি মোর না হে জানেন না মোর বাজেটতে না হে সো ফ্রেন্ডস আপোনালোকে আহিব পারে ইয়াতে বেছি ইমানো দাম লোৱা নাই আৰু কাৰণ মই আজি চেলেঞ্জত বনাই আছো কাৰণে বাৰু এখিনি দামত লবলগা হ'ল তো আহিব পারে আপোনালোকে ইয়াতে বহুত ধুনীয়া ধুনীয়া টি-শার্ট বহুত ধুনীয়া ধুনীয়া জিন্স পেণ্ট আছে আৰু মই হা অ দোকানৰ নামটো কৈ দিয়কচোন ফেশ্বনস অজো সো গাইজ এইখন কাৰ্ড হ'ল সব ভালকে আপোনালোকে সো ইয়াতে ফোন নাম্বাৰটো আছে দাদা কন্টেক্ট কৰিব পারে ইয়াতে সো ইয়াতে আহিলে আপোনালোকে কার্ডখন দাদা মই ৰাখিছো বাৰু এতে বাহিলে কন্টেক্ট কৰিব পাৰি আপোনাক থ্যাংক ইউ সো ফ্রেন্ডস মই স্যান্ডেল লৈ ললো আৰু মই এতিয়া মোৰ 1500 টকা খৰচ হৈ গল মানে মই স্যান্ডেল জৰ ললো ইফালে টি-শার্ট আৰু ইফালে পেণ্টটো সো মোৰ গুটেখিনি হৈ গল আকৌ বাছি গল 500 টকা তাৰ পিছত ভাবিলে 500 টকাৰ কিবা এটা টি-শার্ট লৈ লওঁ বুলি যিহেতু চেলেঞ্জ আছিল 2000ৰ সো চেলেঞ্জটো কমপ্লিট কৰিব লাগিব সো মই এটা লব হৈছে এটা ধুনীয়া চাইজ টি-শার্ট মানে গৰম দিন যিহেতু বহুত পৰিছে সো গৰম দিনত টি-শার্ট ঘৰত পিন্ধিবৰ কাৰণে বেষ্ট সো মই ভাবিছোঁ এটা ধুনীয়া চাই ভাল চাই মই টি-শার্ট লৈ লওঁ সো ইয়াতে সোমাইছোঁ মানে মই টি-শার্ট মানে ল'ৰা বয়সবিলাকৰ টি-শার্ট যেনেকুৱা আছে এইবোৰ পিন্ধি মই বেছি ভাল পাওঁ ঘৰত সো তেনেকুৱা এটা ল'ম এতিয়া আৰু দাদাই দেখাব আৰু সো আৰু ইয়াতে এইখন দোকানখন পিছে ল'ৰাৰ হয় অকল বয়সৰ হয় ন দাদা অকল ল'ৰাৰ পায় ন সো ইয়াতে টি-শার্ট শার্ট দেখা পাইছে আপোনালোকে হাফ পেণ্ট গেঞ্জি গৰম দিনত গৰম দিন যিহেতু সো গৰম দিনত পিন্ধিবৰ কাৰণে গেঞ্জি আৰু সৰু সৰু বাচ্চাবিলাকৰ ইমান কিউট কিউট টি-শার্ট ৰাখিছে সো আপোনালোকে আহিব পাৰে সো দাদা আপোনাৰ দোকানখনৰ নাম কি গোয়েঙ্কা ফেশ্বন শ্ব শ্ব আচ্ছা দাদাৰ এইখনৰ দোকানৰ নাম হ'ল গোয়েঙ্কা ফেশ্বন শ্ব সো আপোনালোকে আহিলে ইয়াতে ফেঞ্চিত সোমাব পাৰে তো ফ্রেন্ডস এতিয়া মই ঘৰত আছো বজাৰৰ পৰা আহি কিনে ফ্রেশ হৈ ললো বহুত গৰম আছিলে আজি আৰু আজি চেলেঞ্জ যিহেতু মই জিকিলো আৰু এতিয়া মই দেখাই আছো আপোনালোকক লোৱা কাপোৰখিনি মই আচলতে দেখাই আছো মই আপোনাক জিন্স পেণ্টটো মোৰ তোমাৰ আজি এইটো জিন্স পেণ্ট লোৱা জিন্স পেণ্টটো সো বহুত ভাল লাগিছে জিন্সটো আৰু দেখাই আছো টপটো সো এইটো টপটো আজি লোৱা টপটো এইটো সো এই দুটা মিলি কিনে গৈছিলে 1150 সো 1150 টকা গৈছিলে আপোনালোকে দেখিছে আৰু মই লগতে লৈছোঁ আৰু আপোনালোকক চাগে মই আজি চেণ্ডেলযোৰ লোৱা দেখাব নোৱাৰিলোঁ কাৰণ তাত কেমেৰা এলাউ নাছিলে ভিতৰত তো কৈছোঁৱে ন আপোনালোকক মই সেইকাৰণে দেখুওৱা নহ'ল কিন্তু মই তথাপিতো মনে মনে অকণমান অকণমান ভিডিঅ' কৰিছোঁ ভিতৰত কিন্তু চেণ্ডেলযোৰ লোৱাটো কৰিব নোৱাৰিলোঁ সেই বাঘ এজনী আছিল তাইৰ বাঘ এজনী ভিডিঅ' নকৰিবা ভিডিঅ' নকৰিবা সেনেকৈ কৈ আছে আৰু মই দেখাইছোঁ এতিয়া আপোনালোকক এই চেণ্ডেল কেনেকুৱা লাগিছে মোৰ কিন্তু বহুত বেছি ভাল লাগিছে জানে মানে মই যেতিয়া ভিতৰত গৈছোঁ ন তাত যাই কিনে মোৰ প্ৰথমতে এইযোৰ চেণ্ডেলে মানে চকুত পৰিছে এটা মই ভাবিলোঁ জোতা ল'ম বুলি ভাবি আছিলোঁ কিন্তু মই ভাবিছোঁ নাই এইযোৰ চেণ্ডেল মই লৈ ল'ম আৰু মোৰ বহুত ভাল লাগিছে চ' 350 এইযোৰত কিন্তু বেছি প্ৰাইচ নহয় আৰু মোৰ বহুত বেছি ভাল লাগিছে ইমান কিউট হয় ন মোৰ মণিমণিবোৰ যে আছে যে চেণ্ডেলযোৰত যে দেখিছে ন মণিমণিবিলাকৰ কাৰণে বেছি ভাল লাগিছে মানে কিবা এটা কিউট হয় তো এইযোৰ আৰু তাৰপিছত মোৰ এইখিনি লোৱাৰ পিছতো মোৰ পইচা বাছি গ'ল 500 এটা আৰু মোৰ 2000ৰ চেলেঞ্জ আছিলে যে মই ভাবিলোঁ আকৌ এটা টি শ্বাৰ্ট লৈ লওঁ মই যিহেতু গৰম দিন ইমান ঘৰত পিন্ধিবৰ কাৰণে পাৰিম চ' ক'ত যাব পাৰিম ওলাই কিনে পিন্ধি কিনে বেয়া নহয় টি শ্বাৰ্টটো ভালেই হয় চ' এইটো হৈ গ'ল 500 চ' গোটেই মোৰ 2000ৰ চেলেঞ্জ কমপ্লিট হৈ গ'ল কাৰণ গোটেইখিনি কাপোৰ মিলি কিনে মোৰ 2000 খৰচ হ'ল আৰু লগতে মই ভিডিঅ'টো অকণমান খিচাৰি টাইপৰ হৈ গ'ল আজি কাৰণ মই মানে এয়া কি বুলি কওঁ মাৰ্কেটো এক্সপ্ল'ৰ কৰিলোঁ অকণমান অকণমান আপোনালোকক দেখালোঁ মই ভাবিলোঁ যিহেতু আহিছোঁ বজাৰত কিবাকিবি ল'ব মোক চেলেঞ্জ কমপ্লিট কৰিব আহিছোঁ লগতে মাৰ্কেটখনো আপোনালোকক দেখাই দিওঁ চ' মানে মোৰ চেলেঞ্জ ভিডিঅ'টো আচলতে এক্সট্ৰাকৈ বনাব লাগিছিলে মই মাৰ্কেট দেখাব নালাগে কিন্তু দেখাই দিলোঁ আপোনালোকক আৰু মই ভাবিলোঁ দেখাই দিওঁ ইমান ধুনীয়া ধুনীয়া এইবোৰ ছালৱাৰ তাৰপিছত লেহেংগা এইবোৰ কিবাকিবি ইমান কাপোৰ হাবি জাবি মই দেখা পাইছোঁ মই ভাবিলোঁ মই নিজে দেখা পাই কিনে ইমান এক্সাইটেড হৈ গৈছোঁ কাৰণ ফেঞ্চি বজাৰ বহুত দিনে যোৱা নাছিলোঁ লকডাউন পৰাৰ পৰাই চ' মই ভাবিলোঁ আপোনালোকেও চাগে যোৱা নাই ঘৰত বহি বহি কিনে চাওক এবাৰ বজাৰখনো সেইকাৰণে দেখাই দিলোঁ আজি ভিডিঅ'টো এইখিনিলৈকে থাকিল যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেন্তে পুনৰ আকৌ লগ পাম ইয়াতকৈ এটা বেছি ভাল ইণ্টাৰেষ্টিং ভিডিঅ'ৰ লগত বাই বাই